kali bijaya itu kami par hoy gol, kini tar bisa tuh aja deh itu biasa tar antonai bukakhat nagorat, aru emu itu dekha pula gusya jay bukakhat nagor deh kol di jan bahon aru kiri luk, teolo ke emu itu tuh teolo kor kota itu kompeten kuliah sе, aru kami ada kota emu tar khusus deh, ebar jih itu side nya kau jih dugut khap, dugut sabor khomai cuit kini bukakhatot, kuno tuh nor dugut nana bat, tenen tuh nor opiti kor khotona khotona, amal logo jih itu jan bahon aru kiri luka sе, kami teolo kor pada emu tar janim, ebar kok kundur deh bukakhatot dugut khap hoy gusya. কেনে ধৰণে আপোনালোকে এবাৰ সমগ্র মানে বুকাখাতৰ এই দুগুতখা পৰিচালনা কৰিলে আৰু কি কব এটা আখা পদ খবৰ আচ্ছা হয় হয় ভাল লাগিছে আমাৰো ভাল লাগিছে যেহেতু প্ৰতিবাৰে দুৰ্গা পূজা হলে বা পূজা বুলি হলো একচুৱালি দুৰ্ঘটনাটো বেছি হয় কিন্তু এবাৰ আমাৰ এছডিপিএম এমএ ওসি স্যার আমাৰ আইচি ট্ৰেফিক স্যার আমাৰ যেটো ষ্টাফ ষ্টাফে লৈ এখন গুৰুত্বপূৰ্ণ মিটিং কৰিলে তেখেতে মিটিং কৰাৰ পিছত তেখেতলোকে ক'লে কেনেকুৱা পদক্ষেপ ল'লে আমাৰ এটো ভাল হয় তেতিয়া আমাৰ এটা বাইক ৰাইডাৰ ওলাল দুখন গাড়ী আমাৰ পেট্ৰলিঙত থাকিলে আৰু সদ্যহতে মানে দেখাই যায় ধৰক পূজা হোৱাৰ লগে লগে দুৰ্ঘটনা হয় খাই বৈ আমি বিগত বৰ্ষতো দেখিছোঁ যে কেইবাজনো নিহত হৈছিল কেইবাজনো আহত হৈছিল কিন্তু এইবাৰ তেনেধৰণৰ কোনো বেয়া খবৰ আমাৰ বুকাখাতৰ বাবে নাই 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 সেইটো আমি গৌৰৱ হৈছোঁ আৰু বুকাখাত ৰাইজকো আমি ধন্যবাদ জনাইছোঁ তেখেতলোকো সহযোগ কৰাৰ কাৰণে এই ঘটনাটো হৈছে যিখিনি যুৱচাম উঠি আহিছে তেখেতলোকো আপোনাৰ চেনেলযোগে জনাইছোঁ আমাৰ বুকাখাতত বিশেষকৈ এইবাৰ যিখিনি তেওঁলোকে সুন্দৰভাৱে পৰিচালনা কৰিলে আমিও ভাল পাইছোঁ প্ৰতি বছৰে দুই এজন মানুহ মৃত্যুবৰণ কৰে তাকো দুৰ্ঘটনা হয় তেওঁলোক খাই বৈ পেলাই কিন্তু এইবাৰ নহ'লে তাৰ মাজতো হাই কাজিয়াটো নাই আৰু দুই এজন পৰিছে তেওঁলোক হয়তো বৰষুণ দিয়াৰ কাৰণে পৰিব পাৰে বাইকৰ পৰা কিন্তু দুৰ্ঘটনা বুলিবলৈ নাই আৰু হাই কাজিয়াও নহয় খুব সুন্দৰভাৱে ভাল লাগিছে আমাৰ ভাল লাগিছে হয় নিশ্চয়কৈ আৰু আমি দেখুৱাইছোঁ এফালে এই মুহূৰ্তত যিহেতু ব্যস্ততা অন্ত নাই বোকাখাতত আৰু এই মুহূৰ্তত যান বাহন আৰক্ষীসকলে তেওঁলোকৰ কৰ্তব্য কৰিছে আৰু আমি ইয়াতে স্থানীয় কেইবাজনী ব্যক্তি দেখিছোঁ বোকাখাতৰ সমাজ জীৱনৰ লগত জড়িত কেইবাজনো ব্যক্তি আছে আমি তেওঁলোকৰ ওচৰলৈ আহিছোঁ দুৰ্গোৎসৱ শেষ হ'ল খুব সুন্দৰভাৱে বোকাখাতৰ দুৰ্গোৎসৱ হৈ গ'ল কোনো ধৰণৰ হাই কাজিয়া নাই কোনো ধৰণৰ এইবাৰ দুৰ্ঘটনা নাই অৰ্থাৎ নীল বুলি ক'ব এই বোকাখাতত বোকাখাতৰ কাৰণে আশাপ্ৰদ খবৰ কি ক'ব নিশ্চিতভাৱে এইবাৰ খুব সুন্দৰভাৱে সমগ্ৰ অসমৰ লগতে বোকাখাততো দুৰ্গা পূজা উদযাপন হ'ল এইবাৰ বিশেষকৈ আমাৰ দৃষ্টিগোচৰ হৈছে কোনো ধৰণৰ বোকাখাতত দুৰ্ঘটনা হোৱা নাই আৰক্ষী প্ৰশাসন তথা পুলিচ প্ৰশাসনে যথেষ্ট সুন্দৰভাৱে এইবাৰ দুৰ্গা পূজাখন পৰিচালনা কৰিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিলে তাৰ বাবে আমি আৰক্ষী প্ৰশাসনৰ লগতে পুলিচ প্ৰশাসনক ধন্যবাদ জনাইছোঁ তাৰ লগতে আমি বোকাখাতবাসী এজন বোকাখাতৰ এজন নাগৰিক হিচাপে খুবেই আনন্দিত হৈছোঁ ভৱিষ্যতলৈও যাতে এনেধৰণেই দুৰ্গা পূজা উদযাপন হয় বোকাখাতত সেইটো আমি প্ৰথমতে আপোনালোকে এই পদক্ষেপ লোৱাৰ বাবে আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু বিশেষ কথা আমি এইবাৰ পৰিলক্ষিত হৈছে যে সমগ্ৰ অসমবাসীৰ লগতে দুৰ্গোৎসৱৰ সময়ত যি আপোনাৰ দুৰ্ঘটনা পৰিলক্ষিত হয় কিন্তু বোকাখাতত এটা ব্যতিক্ৰমী আমি হেৰি আপোনাৰ দেখিবলৈ পালোঁ পৰিৱেশ দেখিবলৈ পালোঁ বোকাখাতত বিভিন্ন ধৰণৰ অতি কমেও প্ৰায় 47খন পূজা মণ্ডপ আছিল আৰু বিশেষকৈ এই ক্ষেত্ৰত বোকাখাতৰ আৰক্ষী প্ৰশাসন বিভাগৰ লগতে ট্ৰেফিক প্ৰশাসন বিভাগে যি দায়িত্ব পালন কৰিলে তাৰ বাবে তেওঁলোকক আমি আমাৰ তৰফৰ পৰা আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ অভিয়াছলি বোকাখাতি ৰাইজৰ সম্পূৰ্ণ সহযোগিতা আছে বোকাখাতি ৰাইজৰ সম্পূৰ্ণ সহযোগিতাৰ কাৰণে আজি আমাৰ বোকাখাতত কোনো দুৰ্ঘটনা নোহোৱাকৈ আজি খুব সুকলমে আমাৰ দুৰ্গোৎসৱটো আমি পালন কৰিলে বোকাখাতবাসী ৰাইজে তাৰ বাবে বোকাখাতবাসী ৰাইজক আমি আমাৰ তৰফৰ পৰা আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ বিগত সময়ত আমি দেখোঁ যে বিগত বৰ্ষতো দুৰ্গোৎসৱৰ সময়ত কেইবাজনো ব্যক্তি আমাৰ মাজৰ পৰা হেৰাই গৈছে বহু ঘূনীয়া হ'ল কিন্তু এইবাৰ প্ৰশাসনৰ যি আপিল আছিলে প্ৰশাসনে যি সকলোকে নিৰ্দেশনা দিছিলে সেই সকলোখিনিক ৰাইজে এইবাৰ বোকাখাতি ৰাইজে সঁহাৰি জনাইছে নিশ্চয় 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 এই ক্ষেত্ৰত আমি বোকাখাতবাসী ৰাইজক ক'ব লাগিব পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰিব লাগিব কাৰণ বোকাখাতত এইবাৰ কঠোৰ এটা নিৰাপত্তা ব্যৱস্থাৰ মাজত আৰু মানে আপোনাৰ পৰিৱেশটো আমি গঢ়ি তোলা হৈছিলে আৰু বিশেষকৈ আৰক্ষী প্ৰশাসনে কঠোৰ বেষ্টনী পৰিৱেশ গঢ়ি তুলিছিলে সেই ক্ষেত্ৰত আমি পদক্ষেপ তেওঁলোকৰ পদক্ষেপ সুন্দৰ প্ৰশাসনীয় পদক্ষেপ আৰু বোকাখাতত সেইটোৰ কাৰণে দুৰ্গোৎসৱৰ সময়ত আমি সকলো আনন্দ উল্লাসেৰে বোকাখাতৰ আমি দুৰ্গা পূজাৰ আমি পালন কৰিছিলোঁ আৰু পালন কৰিবলৈ সেই ক্ষেত্ৰত আমাৰ ভয় শংকা বোলা কোনো বস্তু নাছিল আৰু এই ক্ষেত্ৰত ধৰক আপোনাৰ অপ্ৰীতিকৰ পৰিস্থিতি যিটো যোৱা কেইবাবাৰটা বছৰতো আমি দেখিবলৈ পৰিলক্ষিত হৈছিলে কিন্তু এই বছৰ আমি তেনেকুৱা ধৰণৰ অনাকাংক্ষিত পৰিৱেশ আমি দেখিবলৈ পোৱা নগ'ল সেই ক্ষেত্ৰত আমি পুনৰবাৰ বোকাখাতবাসী ৰাইজক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু অনাগত দিনতো আমি আশা কৰিছোঁ এনেকৈ ধৰণে আমি যিকোনো আমাৰ উৎসৱ পূজা পাৰ্বণ আদিকৰ উৎসৱ যিখিনি আমাৰ ধৰ্মীয় অনুষ্ঠান আছে সেইবোৰ সেইখিনি আমি সুন্দৰভাৱে পৰিকল্পনা আমি কৰিব পাৰিম নিশ্চয়কৈ আৰু এনেদৰে দেখা পোৱা
গল যে দুর্গোৎসবর এই বর্ষ অর্থাৎ 2022 বর্ষর যে পার হয়ে যাওয়া দুর্গোৎসব সেই দুর্গোৎসব সময় কিন্তু বোকাখাতবাসীর যে অফুরন্ত সহযোগিতা আরক্ষী প্রশাসনে হোক বা বোকাখাত মহকুমা প্রশাসনক তেওঁলোকে জনোৱা সঁহাৰিৰ ফলতে আৰু দিনে ৰাতিয়ে আৰক্ষীৰ আৰু বোকাখাত মহকুমা প্রশাসনের বিষয়াসকলের আরক্ষী বিষয়াসকলে হোক বা প্রশাসনের লোকসকলের যেওঁলোকৰ নেৰানেপেৰা প্রচেষ্টা রাইজক সুস্থভাবে রাইজক নিরাপত্তা দিয়ার যেওঁলোকৰ প্রচেষ্টা আছিল প্রচেষ্টা কিন্তু এই মুহূর্তে সফল কাম হয়েছে বলে বিভিন্নজনে একমুখে কৈছে আৰু ই বোকাখাতৰ বাবে কিন্তু এই মুহূর্তে এক আশাপ্রদ খবৰ।